হয় হয় হেল্ল' ৱেলকাম বেক টু দেৱজ ব্লগ। আৰু আজি আপোনালোকৰ মাজত মই উপস্থিত হৈছোঁ ঠাণ্ডাৰ বতৰ, দীপাৱলীৰ বতৰ। আৰু দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ পোহৰৰ ৰঙৰ উৎসৱ মহোৎসৱ। হেপ্পী দীপাৱলী টু অল অফ ইউ গাইজ। প্ৰথম কথা, দ্বিতীয় কথাত আহি যাওঁ। দীপাৱলীয়ে হওক, বিয়াই হওক, ঈদে হওক, দুৰ্গা পূজাই হওক, বিহুৱে হওক, ক'তো আমাৰ ক'বলগীয়া একো নাই। কথা হৈছে আমি মানুহ সকলো মনৰ পৰা, দিমাগৰ পৰা আৰু হেল্থলি মেণ্টেলি ফিট থাকিব লাগে। যদি মেণ্টেলি আৰু হেল্থলি ফিট থাকিব লাগে তেতিয়াহ'লে আমি ফিটনেছৰ ধ্যান দিব লাগিব। ফিটনেছৰ কথা কোৱাৰ লগে লগে জিম আহিব। জিমত যোৱা সকলো মানুহৰ কাৰণে আজি ডায়েট প্লান হ'ব, গেইনিঙৰ ডায়েট প্লান হ'ব, কিছু সহজ ডায়েট প্লান, ঘৰতে উপলব্ধ হোৱা সকলো ডায়েট প্লান পাই যাব। আজি বঢ়িয়া আৰু মই ৰাতিপুৱা উঠি কি কি খাইছিলোঁ বা খাওঁ সেইবোৰৰ ওপৰত কিছু আলোচনা কৰিম। মৰ্ণিঙৰ পৰা একদম ইভিনিঙলৈকে একদম সহজ ভাষাত ক'বলৈ চেষ্টা কৰিম। ইয়াতে কোনো ডিপ্ল'মেটিক এণ্ড টেকনিকেলি বস্তু মই ইউজ নকৰোঁ আৰু যিবোৰ বস্তু মাৰ্কেটত নাপায় সেইবোৰৰ কথা মই নকওঁ। তো মাৰ্কেটত উপলব্ধ হোৱা বস্তুবিলাকৰ ভিতৰত প্ৰথম মৰ্ণিং উঠিয়ে এগিলাচমান পানী খাই দিব, ধুনীয়াকৈ টিপ টপ পানী খাবই লাগে। এইটো জিম গ'লেও খাব লাগে, নগ'লেও খাব লাগে। এগিলাচমান পানী খাই দিব বঢ়িয়াকৈ। দেন তাৰপিছত কি কৰিব, 10-15 মিনিটমান পিছত যদি আপোনালোকে বহুত দিনৰ পৰা লিভাৰত বোলে কি জিমত গৈ আছে তেতিয়াহ'লে লিভাৰ টেবলেট ল'ব পাৰে, লি-52 বা লি-52 DS। এইটো মেডিকেলি যদি আপুনি ফিট আছে তেতিয়া ল'ব, মোৰ কথা শুনি নল'ব। দেন তাৰপিছত ষ্টাৰ্ট কৰিব, দুটা বেনানা ল'ব পাৰে, 2-3 4 বেনানা ল'ব ইচ্ছা আপোনাৰ, যিমান আপুনি কেপাচিটি আছে খাবলৈ। ৰেকৰ্ডৰ দৰে নাখাব, খালে পেটৰ বেমাৰ হৈ যাব পাৰে। চ' 2টাৰ পৰা ষ্টাৰ্ট কৰিব, 4টালৈকে কল খাব পাৰে। তাৰপিছত অটমিল ল'ব, অটমিল মিনছ অটছ। অটছ মাৰ্কেটত অতি সোনকালে পাই যায়, এভেইলেবল চব দোকানতে পায়। মিল্কৰ লগত বইল কৰি কিনে ধুনীয়াকৈ 2-3 মিনিট উতলা গৰম পানীত এৰি কিনে ধুনীয়াকৈ মিক্স কৰি খাই দিব। থাৰ্ড 3-4 এগ খাই দিব, তাৰ ভিতৰত 1টা হোল এগ খাব আৰু 3টা হোৱাইট এগ খাব ধুনীয়াকৈ বঢ়িয়াকৈ। তাৰপিছত 10-5 মিনিট পিছত জিমত যোৱাৰ 1 ঘণ্টা আগত এইখিনি খাব আৰু জিমত যোৱাৰ 10 মিনিট আগত 1টা ব্লেক কফি লৈ ল'ব বঢ়িয়াকৈ। ব্লেক কফি মিনছ একদম তাতে কফিয়ে থাকিব, নেচাৰেল যিটো কফি এইটোৱে আৰু মাৰ্কেটত পায়, সেইটোকে চেনি চেনি নিদিয়াকৈ পানীৰ মাজত, গোটলা পানীৰ মাজত দি কিনে ধুনীয়াকৈ বইল কৰি খাই দিব। ব্লেক কফি হৈ গ'ল, তাৰপিছত 10-15 মিনিট পিছত জিম ষ্টাৰ্ট কৰি দিব। তেতিয়া কিবা এটা এনাৰ্জি পাব আৰু খুব ধুনীয়া ভাইব ছেটআপ হ'ব জিম কৰাৰ। তো হৈ গ'ল এইখিনি জিমৰ আগত। আৰু জিম কৰি উঠি লগে লগে আপুনি যদি প্ৰটিন কিনিছিলে, পইচা যদি আছিলে, তেতিয়াহ'লে প্ৰটিনটো লৈ ল'ব, 1 স্কুপ ৱে প্ৰটিন লৈ ল'ব বা মাছ গেইনাৰ আপুনি যি লয় আপোনাৰ বডিৰ ওপৰত ডিপেণ্ড কৰিব। কাৰণ মই এতিয়া এজেৰ বনাইছোঁ, চ' যিটো আছে সেইটোৰ ওপৰতে ডিপেণ্ড কৰি কিনে লৈ ল'ব। আপুনি ৱে প্ৰটিনে লৈ লওক বা মাছ গেইনাৰ লৈ লওক, 1 স্কুপ লৈ ল'ব, 1 স্কুপ মানে ইংলিছত যদি কওঁ মই 1 স্কুপ লৈ ল'ব। তাৰ লগত আৰু এই 2 বা 3টা কল লৈ ল'ব পাৰে, কোনো প্ৰব্লেম নাই, কল খাব পাৰে দেই কাৰ্বহাইড্ৰেট যদি গেইনিঙত আছে। আৰু একে কোনোবাই মহাজ্ঞানী কিছুমানে আহিব নহয় তলত কমেণ্ট দিবলৈ, কি ডায়েট লিষ্ট দিছা, কল খাই দেখোন ফুলি যাব। সেই ফুলাবিলাকৰ কাৰণেই কৈছোঁ, যিবিলাকে ফুলিব সেইবিলাকৰ কাৰণে কৈছোঁ, একদম হাতীৰ কাৰণে কোৱা নাই। এইটো একদম লিন যিবিলাক, সিহঁতৰ কাৰণে কৈছোঁ, একদম হাতী মস্ত হাতীবিলাকে তলত কমেণ্ট দিব নাহিবা। হা, অযথা খাই কোনো কাম নাই, কমেণ্ট দিবলৈ তলত দপৰিয়া পৰি যাবা। হা, ননচেন্স কৰিব, যিয়ে নহওক। চ' 2 বা 3টা কল খাই দিব, 2-3টা এগ খাই দিব, হোৱাইট এগ খাব। দেন 1 ঘণ্টামান পিছত ৰাইচ চিকেন যি পায় তাকে ডগৰাই খাওক, যিবিলাকে লিন আছে পূৰা ডগৰাই খাওক, কোনো প্ৰব্লেম নাই। এইবিলাক অথ কথা ডায়েট লিষ্ট লৈ লাভ নাই, কিট মিল যিয়ে নহয় এইবিলাক বকোৱা চব। তাৰপিছত আপুনি বঢ়িয়াকৈ সেই লৈ ল'লে, সেই আৰু ল'লে আৰু বঢ়িয়াকৈ লোৱাৰ পিছত দিনটো খাই থাকক, যি মন যায় তাকে খাই থাকক, হেভি খাই থাকক, চিকেন খাওক, চাওমিন খাওক, ক'ত কি পায় যি খাই খাই থাকক, প্ৰব্লেম নাই। এইবিলাক এইবিলাক অযথা কথা, ফাল্টু কথা এইবোৰ, যিবিলাক লিন আছে সিহঁতে চব খাব পাৰে, এইবিলাক ফাল্টু কথা, বকোৱাচ কথা। এনেদৰে নহ'লে দোকান নচলে ন ট্ৰেইনাৰবিলাকৰ, সেইকাৰণে একদম একফালৰ পৰা দিব, ব্ৰকলি খাওঁ, ও খাওঁ, ও খাওঁ, চিকনা খাওঁ, পচৰা খাওঁ, এইবিলাক খাই কেতিয়া বডি হয় নেকি, বকোৱাচ কথা। বাট ট্ৰেইনাৰ কিছুমানে চাই বেয়া পাব পাৰে, আৰু যিবিলাক সঁচা ট্ৰেইনাৰ সিহঁতে ভাল পাব যে ৰাইট কথা কৈছে। মই তোক ট্ৰেইনিঙৰ লেকচাৰ দিব আনে নহয়, মই কি খাই কেনে গেইন কৰোঁ সেইবিলাকে কৈ আছোঁ, আৰু এইবিলাকত গেইন হয়। দুপৰীয়া মানে ডালিয়া চালিয়া লৈ ল'ব, চিকেন ল'ব, মাটন ল'ব, যি মিট খাই খাই থাকক, কোনো প্ৰব্লেম নাই, যি খাই খাওক, প্ৰব্লেম নাই। তাৰপিছত ধুনীয়াকৈ আকৌ এই দুপৰীয়া মানুহ খানা খাই দিব, ভাত চাত খাই দিব, ৰুটি চুটি খাই দিব, বঢ়িয়াকৈ আকৌ সেয়া লৈ ল'ব,
যদি প্রোটিন আছে ইভিনিং মাঞ্চকে প্রোটিন লৈ ল'ব বঢ়িয়াকে, এনেকে আৰু এই এই এনেকে খালেই হৈ যাব, এনেকে মহাপণ্ডিত হ'ব নালাগে সবৰ দ্বাৰা, ঠিক আছে? তেওঁ ভাল লাগিলে লাইক কৰি দিব, ভাল বেয়া লাগিলে একো নাই, আপুনি যি কৰে কৰক, কথা নাই, মোৰ ভিডিঅ'হে বনাব লাগে, ভাল পালে পাব বেয়া পালেও পাব, মোৰ এইবিলাক আপত্তি নাই, মই এইবিলাক কেয়াৰ নকৰোঁ দেই।